কোনোবা যদি আছে কমেণ্ট কৰিব প্লিজ। কোনোবা আছে যদি কমেণ্ট কৰিব। লাইটটো আহিলেও কিবা এটা প্ৰব্লেম হয়, কি হৈছে নাজানো। মমি আহমেদ লাইকদান কৰিছে, থেংকছ লাইকদান কৰাৰ বাবে। এটা কথা ক'লে বাৰে বাৰে মানে ৰিপিট হৈ থাকে, কি হৈছে নাজানো। যোৱাকালিও এনেকুৱা হৈছিলে। কি হৈছে তাকেই তো ভাবিছোঁ, কিবা হৈছে নাজানো। চাউণ্ডটো কমাই দিছিলোঁ, তথাপি দেখোঁ কিবা এটা হৈছে। কোনোবা যদি আছে আৰু কমেণ্ট কৰিব। চাউণ্ডটো গোটেই কমাই দিয়া, চাউণ্ডটো গোটেইখিনি কমাই দিছোঁ। এইটো দেখিছেনে, নাই দেখোঁ, দিয়া আছে কমাই। নাজানো নহয় ভালকৈ এইবিলাকৰ বিষয়ে। এতিয়া হৈছেনে, হৈছেনে এতিয়া চাউণ্ডটো ভালকৈ গম পোৱা নাই যে। মই বেলেগ এটা মোবাইলেৰে মই চাইছিলোঁ, মানে আৱাজটো বাৰে বাৰে শুনিছে। মই ধৰিব পৰা নাই কিয় বা হ'ল। এতিয়া ঠিক হৈছেনে হোৱা নাই বা। হৈছে নেকি এতিয়া ঠিক, মানে এটা কথা ক'লে বাৰে বাৰে ৰিপিট হৈ থাকে যে, সেইবাবে কৈছোঁ। এটা মোবাইল আছে মোৰ কাষত, সেইবাবে হ'ব পাৰে, নাজানো আৰু। কোনোবা আৰু আছে কমেণ্ট কৰিব প্লিজ, কোন আছে। যোৱাকালিও ৰাতি আহিছিলোঁ এবাৰ লাইভ, কিন্তু মানুহে নহয় যে আমাৰ আৰু। মই সকলোৰে লাইভত যাওঁ, কিন্তু আমাৰ এই কোনোৱে নাহে। ওচৰত মোবাইল থাকিলে হয় হয় নেকি, হ'ব পাৰে। তেতিয়াহ'লে গম পোৱা নাছিলোঁ যে এতিয়া হৈছে ঠিক।
মই গম পোৱা নাই মানে, আগতে সেইটো মোবাইলেৰে শুনি আছিলোঁ মানে ঠিক হৈছেনে হোৱা নাই। মোৰ লাইফত আহিবা 3টাত, নিশ্চয় যাম যদি পাৰোঁ, পাৰিম সেইখিনি সময়ত নিশ্চয়, কাম যদি নাথাকে। মোৰ মানে এনি টাইম মানে কাম থাকেই আৰু, এইখিনি সময়ত ছোৱালীজনী অলপ ফুলে তাৰমানে, সেইবাবে অলপ আহিছোঁ। সকলো সময়ত সুবিধা নহয় যে আহিব, বহুত দিগদাৰ হয়। মোৰ লাইফত আৰু কোনোবা যদি আছে প্লিজ কমেণ্ট কৰিব কোন কোন আছে। তুমি গুৱাহাটীত ক'ত থাকা? মই গুৱাহাটীৰ এই ভঙাখল মেডিকেলৰ ওচৰতে থাকোঁ, শ্ৰীমন্তপুৰ বুলি যে কয় সেইখিনি জেগাত থাকোঁ মানে, শ্ৰীমন্তপুৰ হয়। তুমি ক'ত থাকা? তুমি ক'ত থাকা? মই বেলতলাত থাকোঁ, বেলতলাত থাকে ন, ইয়াৰ পৰা অলপ দূৰ আছে বেলতলা। নিজত না না, ভাড়া ঘৰত থাকে। মই কিন্তু ভাড়া ঘৰত থাকোঁ, মোৰ ঘৰ এনে মানে বৰপেটা জিলা সৰ্থেবাৰীত হয়। কোনোবা আৰু আছে কমেণ্ট কৰিব লাগিছিল, কোনোবা আছে গম পোৱা নাই আৰু। সকলোলে মানে লাইভ আহি আছে, মই মানে অলপ আগতে মাত্ৰ মানে চাই আছিলোঁ, বেলেগৰ ভিডিঅ'বিলাক চোৱা নাই যে, সেই ভিডিঅ'বিলাক চালোঁ অলপ আৰু লাইভ আহি আছে। মোৰ লাইভতে মানুহ নাই দেখোঁ, বাকীবিলাকৰ তাত আছে আৰু। অঁ ভাড়াত থাকে ন, ময়ো ভাড়াতে থাকোঁ। কৈছা হে কাই কৈছা হে নাকি, কোন কোন কাণ কটা ব্লগ নেকি কৈছা হে? আচ্ছা কমল দাস, লাইক ডান, থেংকছ লাইক ডান কৰাৰ বাবে, গুড আফটাৰনুন, থেংকছ অহাৰ বাবে লাইভলৈ। কি কমল দা, হাই কমল দা, কমল দাক কৈছে মমি আহমেদ। কটা কটা হে নাকি হৈছে, হাই মমিজি, কমলজি নে বোলা, কোন না কান বুলি মাতে তোক, সেই কমলজি ক বোলা দেহি হে। এই নতুন নেকি, এইটো নিউ হে, তো সাবস্ক্রাইব কৰে না মেৰা চেনেল কো, লাইক দান কৰে না। কমল দাস আপ গুৱাহাটী মে ৰহতে হো কিয়া? কমল জি হ্যাঁ, মে গুৱাহাটী পে ৰহতি হো, জি এম চি মেডিকেল হে ইয়াঁ পে শ্ৰীমন্তপুৰ। আপ কহাঁ ৰহতি হো কমল দাস? কমল দাক মই এতিয়া ফোন কৰিম বুলি ভাবিছিলোঁ, নকৰিলোঁ। নাম্বাৰ আছে নেকি? নাম্বাৰ কমেণ্ট কৰিব আৰু কোন কোন আছে। অলৰেডি ডান মেডাম, হ্যাঁ মেনে ডান কিয়া থাক, কিয়া ইয়াত নেহি আইছিলে, বহুত সাৰে হে না ইছলিয়ে ইয়াত নেই ৰেতা হে। থেংকছ, অৰ কণ কণ হে কমেণ্ট কৰি না প্লিজ। মমি এতিয়া অফিচত আছোঁ মই। অ কমল দাস মানে অসমীয়া ক'ব পাৰা নাই? অসমত অসমৰে হয় নাজানো, পাহৰো, ইমান ভিডিঅ' চাওঁ তাৰমানে মনতে নাথাকে। কমল দাস আপুনি অফিচত নে ঘৰত আছে? অফিচত থকা বুলি কৈছে কমল দাস।
আই এম অৰুণাচল প্ৰদেশ, অৰুণাচল প্ৰদেশৰ হয়। কমল দাস, আপুনি ক'ত থাকে? মুজি আসামি নেহি আতা, হ্যাঁ কই বাত নেই, হিন্দি সে এই বাত করে না, মে আছে তার সে হিন্দি নেই বল সকতি হো থোড়া থোড়া। বল নেই সকতি লেকিন লিখ সকতি হো, পড় সকতি হো, এসএমএস কর সকতি হো, লেকিন বল নেই সকতি হো হিন্দি আছে তার সে। কথা যে আপ কেসে হো, মমি আহমেদ নে বলা হ্যাঁ। কমলি, ইয়ে মোক হিন্দি বুলি ভাবি আছিল, কমলিয়ে মোক হিন্দি বুলি ভাবি আছিল, সেইকাৰণে মই হিন্দীত কৈ আছিলোঁ। ইমান দিন মোক মাতিছে পাহৰিলে। মই মানে কি হৈছে, মই বিশ্বাস কৰিবনে যদি ৰাস্তাত আপুনি মোক মাতেও, আপোনাক মই যদি দেখাওঁ এদিন, মই পাহৰি থাকোঁ কিয় এনেকুৱা হৈছে মোৰ লগত, নাজানো আজি হ'ল 1 বছৰমান হ'ল, পাহৰি যাওঁ তাৰমানে, কিবা নহয় কিবা টেনশ্যনতে থাকোঁ এনিটাইম, এইবাবে এনেকুৱা হয় নিশ্চয়। মোক ৰাস্তাত নিজে মাতে আৰু মই তেতিয়া মানে সকলোকে কওঁ চৰি বুলি কওঁ, পাহৰি যাওঁ, বিশ্বাস কৰিবনে আপোনালোকে, একদম পাহৰি যাওঁ। আৰু আপোনালোকক মই কিজানি ৰাস্তাত দেখিলে চিনিও নাপাম, মোৰ এনেকুৱা হৈছে কিয় নাজানো আৰু এনেকুৱা হৈছে সেইবাবে। কথা যি মেৰি লাইফ মে আইগা 3 বাজে, হা জি অৰুণাচল প্ৰদেশ কাভি আজ ঘুম ঘুমনে, জানে কেলে তো বহুত মন হে লেকিন যা নেই সকতি হো না ইসলিয়ে। কমলিয়ে মই বায়োডাটা দিও নেকি, বায়োডাটা দিও নেকি, কমলির মই বায়োডাটা দিও দিলিও দিও নেকি, মানে বুঝি পোৱা নাই কি কৈছা, বায়োডাটা কিয় দিয়া দিয়া মানে, হাই বুলি হেণ্ড হেণ্ড আহিছে কোনোবা, এইটোৱে নতুন যেন লাগিছে, হাই বুলি কৈছে, হাই হৈ গৈছে কিজানি, লাইক কৰি দিব এটা প্লিজ, মই অলৰেডি দান গৰম পাইছোঁ, দান কৰিছে মমি অলৰেডি অলৰেডি দান কৰিছে, ভালনে? ভাল আছোঁ। কমল দাস, কমলি গুৱাহাটীত ভাড়া ঘৰত থাকা? ভাড়া ঘৰত থাকোঁ মই, কমলিৰ বাৰ্থডে আহি আছে, বাৰ্থডে আহি আছে, 24 ডিচেম্বৰ হয় বাৰ্থডে আহি আছে মোৰ, ভিডিঅ' পাব মানে দিম, চালেই হ'ল। কোন কোন নে কাণ মই কি বুলি মাতোঁ এইটো মানে বুজিয়ে পোৱা নাই, কোন বুলিয়ে কৈছোঁ, নেট শ্ল' সেই নেট শ্ল' হৈ আছে বুলি কৈছে, কিয় বাৰু নাজানো এইটো। কমল কিয়া বোলা হে, কমল কমল নে বোলা হে কিয়া, মেৰা বাৰ্থডে আ ৰহি হে ইচিলে বোল ৰহি হে কমলজী নে, আসামিজ লেংগুৱেজ আই লাইক, আসামিজ লেংগুৱেজ লাইক আচ্ছা লেখতা হয় আসামিজ লেংগুৱেজ। এটা বেবি আছে কমলিৰ, আছে তাই শুলে মানে ছোৱালী হয় মোৰ, তাই এতিয়া শুই আছে সেইবাবে মই অলপ লাইভ আহিছোঁ, দে তুমি মোৰ ভিডিঅ' চাইছা সেইবাবে জানিছা, তুমি বুলিয়ে কওঁ সকলোকে মোতকৈ ডাঙৰ হ'ব পাৰে, তুমি বুলিয়ে কৈ দিওঁ, কাৰণ কাক আপুনি বুলি মাতিম, কাক তুমি বুলিয়ে মাতিম, সেইবাবে সকলোকে তুমি বুলি কওঁ, মই ডাঙৰ হ'লেও বা সৰু হ'লেও সকলোৱে যিহেতুকে ফ্ৰেণ্ড হয় সেইবাবে তুমি বুলি কওঁ, বেয়া নাপাবা মানে যোনে নহওক কিয়। মিষ্টাৰ পাৰফেক্ট হাই বুলি কৈছে, থেংকছ অহাৰ বাবে, এটা লাইক কৰি দিব, লাইকদান কৰিছে। গুৱাহাটীত, গুৱাহাটীৰ কোন প্লেচত থাকা? মই গুৱাহাটীৰ জে এম চি মেডিকেল যে আছে তাৰ ওচৰতে থাকোঁ, শ্ৰীমন্তপুৰ বুলি যে কয় সেইখিনি ঠাইত থাকোঁ, একদম ওচৰ হয় জে এম চিৰ পৰা, বেছি দূৰ নহয় অলপ জেগা, ইতনা জল্দি কিয়া বোলা, ইতনা জল্দি অ কিছিনে দান কিয়া হে কিয়া, ইতনা জল্দি নিউ ফ্ৰেণ্ড কাম, মিষ্টাৰ পাৰফেক্ট ডিপিটো কিবা সলনি হৈছে নেকি, কিবা চিনি নোপোৱা যেন লাগিছে। কমল দাস অন আছে, মমি আহমেদ বা কমল দা ইমান জানে আৰু কমলি আপোনাক চিনি নাপায়, কমলি সেইটো তোমাৰ বেছি চিনাকি হ'ব পাৰে, কমলি হয়তো তোমাৰ বেছি চিনাকি হ'ব পাৰে,
মই কৈছো নে মই কাকোৱে চিনি নাপাওঁ, মানে কি অলপমান যদি সেই হওঁ তাৰপিছত পাহৰিয়ে যাওঁ ৰাস্তাত মাতিলে। আজি কেইদিনমান আগতে মানে কি হৈছিলে, এজনী মাইকী আছে ইয়াতে গুৱাহাটীতে, ভানিজা ঘৰ আছে, মোক মাতিছিলে ৰাস্তাত। তাৰপিছত এক মানে একগিৰি মানুহ ঘৰত বিয়া খাবলৈ গৈছিলোঁ, যোৱাতে মোক মাতিছে তাত। তাৰপিছত মই লাজত পৰি যোৱাৰ নিচিনা হৈছোঁ, মানে কি মই চিনি নাপাওঁ বুলি ক'লোঁ যে মোৰ পাছত কৈছোঁ বোলে বেয়া নাপাব। মই মানে কি হৈছে, মই এদিন যদি কাৰোবাক দেখোঁ মানে পাহৰি যাওঁ, তাৰপিছত কি হৈছে মই নিজে নাজানো, সেনেকুৱা হৈছে মোৰ মানে। সেইবাবে জিন্দেগী জিন্দেগী মে হা মেচা বিজি বিজি হতা টাইম নিকাল নিকালো সিস্টার, জিন্দেগী মে হামেশা বিজি হতা টাইম নিকালো সিস্টার। তাৰপিছত মিষ্টাৰ পাৰফেক্ট অন আছে, কমল দাস, মোৰ ডাউন ডাউনটাউন হস্পিটেলৰ ওচৰত ঘৰ, ডাউনটাউন হস্পিটেলৰ ওচৰত ঘৰ। কোন হস্পিটেলখন ক'ত আছে মই কিন্তু চিনি নাপাওঁ, কিন্তু নাম শুনিছোঁ মই। মিষ্টাৰ পাৰফেক্ট অন আছে, মিষ্টাৰ পাৰফেক্ট নিউ ফ্ৰেণ্ড কাম ফাইভ আই ডি আছে, সকলোৰে ইমান ইমান আই ডি আছে, মোৰে নাই। আৰু মই বনাব চাইছিলোঁ মানে মই নাজানো কেনেকৈ বনাব লাগে। কোন মুজি মুজি চেকানা মুজি চেকানা কি বুজি পোৱা নাই, এইটো সমাজ মে নেই আৰে ইয়েক ইয়ে কিয়া বোলা কিয়া হয় নিউ হো কিয়া কৈ নিউ হো। কোনোবা আছে কিজানি, কোন বুলি যে কয় সেইটো নিশ্চয় নতুন হয়। কমল জৈন কেৰো কন জিনে বল ৰা হে, কমল জৈন কেৰো সঁচাকৈ হোচ সঁচাকৈ তো না কি কৈছে বুজি পোৱা নাই, এবাৰ হিন্দী যদি কৈছে এবাৰ অসমীয়াও কৈছে নেকি অ। ডিচেম্বৰৰ 24 তাৰিখ গুৱাহাটীৰ হাতী চালাত ইউটিউবাৰ মিট আপ পাতিছোঁ, আহিবা। মই ডিচেম্বৰৰ 24 তাৰিখে মোৰ বাৰ্থডে হয়, মোৰ বাৰ্থডে হয়, আৰু মইতো যাব নোৱাৰোঁ, কাৰণ কিয় বেবীটো মোৰ বহুত বেছি দিগদাৰ কৰে, বহুত কষ্ট দিয়ে তাই মোক একদম, মানে মই ক'ৰবাত যদি কাৰোবাৰ মাতেও তাতো মই যাব নোৱাৰোঁ, আৰু এনেকৈ যাব পাৰিম ক'ৰবাত একদম নোৱাৰোঁ। কোন জিনে বল ৰা হে, অ'কে কমল দাস, মোৰ কমিউনিটিত ডিটেইল দিয়া আছে পোষ্ট দি। মিষ্টাৰ পাৰফেক্ট নিউ ফ্ৰেণ্ড কাম, কমল অন আছে, মিষ্টাৰ পাৰফেক্ট নিউ ফ্ৰেণ্ড কাম বুলি কৈছে, যোনে যোনে মানে বন্ধু হোৱা নাই মিষ্টাৰ পাৰফেক্টৰ লগত হৈ লোৱা। মোৰ কমিউনিটিত পাছত দিয়া আছে মিটাপৰ কি দিয়া আছে কি, কমলি তোমাৰ বাৰ্থডে খাবলৈ যাম দেই, মোৰ বাৰ্থডে আহিছে কিন্তু আহিবা আৰু এইবাৰ, কিন্তু বেছি মানে কি হৈছে আজি 5 ইয়াৰ্চমান হ'ল মানে গুৱাহাটীত অহা, তেতিয়াহে মই মানে মোৰ নিজৰ বাৰ্থডে পতা হৈছিলোঁ। আগতে যেতিয়া মই বিয়া হোৱা নাছিলোঁ মানে ছোৱালী আছিলোঁ, তেতিয়া কিন্তু কোনোদিনে মই কেক কটা নাছিলোঁ কিন্তু বাৰ্থডেত। যেতিয়াৰ পৰা মানে বিয়া হ'লোঁ তেতিয়াৰ পৰা মানে ভাবিছিলোঁ, একবাৰ হাজবেণ্ডক মানে কৈছিলোঁ মই বোলো বাৰ্থডেত কেক কাটিম, তাৰপিছত কাটি কাটি মানে আজি 5 বছৰমান হ'ল কাটিয়ে আছোঁ প্ৰত্যেক বছৰে মানে, সেইবাবে কৈছোঁ মানে একবাৰে পতা নহয়, আজি 5 ইয়াৰ্চমান হ'ল মানে পাতিয়ে আছোঁ বাৰ্থডে মোৰ। আৰু বেছি মানুহ মোৰ বাৰ্থডেত কিন্তু নামাতোঁ মানে, আৰু মই মানে ধৰি লোৱা মানে ঘৰৰখিনিয়ে আৰু যিকেইটা আছোঁ, ভণ্টি বাইদেউ আহিব, ভাগিন আৰু ছোৱালী, এয়ে আৰু। কিন্তু ছোৱালীৰ বাৰ্থডে পাতিছিলোঁ অলপ ডাঙৰকৈ পাতিছিলোঁ, বেছি সৰুকৈ পতা নাই তাইৰ, আৰু বহুত কষ্ট হয় যে ভাড়া ঘৰত দিগদাৰ হয়, সেইবাবে নিউ ফ্ৰেণ্ড কাম। মোৰ কমিউনিটিৰ পিছত দিয়া আছে মিটাপৰ, এইটো মাতিছোঁ ন, কমলি তোমাৰ বাৰ্থডে খাবলৈ যাম দেই, কমল নি কিয়া বোলা আছামিজ লেংগুৱেজ মে, মেৰা বাৰ্থডে মেৰা ডিচেম্বৰ কি 26 তাৰিখ কো মেৰে বাৰ্থডে এইচিলিয়ে মেনে বোলা হে। কমল অন আছে, কোন জিনে নেই সমাজ ৰা হে কিয়া আছামিজ লেংগুৱেজ, মমি আছানে কমেণ্ট কৰিবা, কমল কমেণ্ট, আৰু মিষ্টাৰ পাৰফেক্ট যদি আছা কমেণ্ট কৰিবা। মই ভালকৈ মানে কথা ক'ব নাজানো দেই, নাহিবা সকলোৱে, কাৰণ কিয় কিবা এটা মানে ভয় ভয় অনুভৱ হয়, যেতিয়া মানে আহি থাকিম তেতিয়া পাৰিম আৰু। প্ৰথম যেতিয়া মই ইউটিউব খুলিছিলোঁ তেতিয়াও মানে বহুত বেছি মোৰ ভয় লাগিছিলে, মানে কথা মই ক'ব পৰাই নাছিলোঁ ইউটিউবত মানে মোবাইলৰ আগত, বহুতবাৰ ধৰি লোৱা 100 বাৰ মানে এটা মই মানে ভিডিঅ' বনাওঁ মানে মুখখনতে কথা ক'ব চাওঁ, তাৰপিছত আৰু কাটি দিওঁ, আৰু বনাওঁ আৰু কাটি দিওঁ, এনেকৈ এনেকৈ কৰাৰ পিছত মই এতিয়া ভয় নলগা হৈছে। আৰু লাইভ আহি আহি থাকিলে তেতিয়া হয়তো নিশ্চয় পাৰিম আৰু পিছত, আৰু হিন্দীটো মই ক'বলৈ নাজানোৱে, মই তোমালোকক কৈছোঁ মই ভালকৈ নাজানো,
মম্মী আমি অন আছোঁ দেই, ভাত খাই ভাত খাই আছোঁ, ভাত খাই আছে। মোৰ ভাত হোৱা নাই, অকল মানে দাইলখিনি বনাই থ'লোঁ আৰু ভাতখিনি বনাই থৈছোঁ ছোৱালীৰ বাবে। তাইও শুলে, মই ভাবিছিলোঁ তাইক শুৱাই থওঁ, কিন্তু তাই আজিকালিতো সোনকালে শোৱা হ'ল অলপ। আৰু যা যাব না তো মুজিকা না আসামে জব আয়েগা তো মুসে ঘুম না আসামে। মানে কঞ্জি নে বলা হ্যাঁ ক্যা আপ আসাম মে আয়েগা তো আপকো ঘুমনে লে যায়গা মে। কমল কমল অন আছে, মোক সিহঁতি অলপ ক'বলৈ দিগদাৰ পাওঁ, সেইবাবে দিগদাৰ হয়, নক'লেও যে নহয়। বেলেগ কিছুমান মানুহে চাই থাকিলে মোক হাঁহিব আৰু, উপায় নাই। বাহিৰা মানুহে ইটোপা যিখিনি আছে সেইখিনিক লাজ নালাগে জানো পাৰোঁ, কিন্তু বেলেগ বাহিৰা মানুহ আহিলে মোৰ লাজে লাগিব। কোনোবা আৰু আছে কমেণ্ট কৰিব প্লিজ, কোন কোন আছে সকলোৱে এটা এটা লাইক কৰি দিব যিসকলে মানে কৰা নাই। মমি গলা নেকি, কোন কোন কাহা হে আপ কমেন্ট কিজিয়ে। মোৰ কমিউনিটিৰ পিছত তো চাই ল'বা মিটআপৰ, অ'কে চাই ল'ম পিছত। তুমি কি কাম কৰা কমল? নিজা ঘৰত থাকানে না ভাড়া ঘৰত? কমেণ্ট কৰিব, অন আছে কমল, কোন কোন আছে কমেণ্ট কৰিব। মই কেতিয়াবা মানে লাইভ আহি থাকিলে বেলেগ বেলেগ মানে ভাষাৰ লাইভ আহে, উৰ্দু চুৰ্দু এইবিলাক যে থাকে উৰ্দু, তাৰপিছত মই তাৰমানে সেই হ'ল যাওঁ, কিন্তু সিহঁতে ইমান মানে বেলেগ বেলেগ ভাষাত মানে কমেণ্ট কৰে বা সেই কথা পাতি থাকে, মই মানে একো তলা মোধাই নাপাওঁ মানে, তাৰ পৰা মই গুচি আহোঁ, পলাওঁ মানে, মই বোলো যাওঁ ইয়াৰ পৰা, একো বুজিয়ে পোৱা নাই। সেইবাবে মোৰো এনেকুৱা হৈছে এতিয়া, কিছুমান বেলেগ বেলেগ ভাষাটো আমি বুজি নাপাওঁ ন, সেইবিলাক ভাষা উৰ্দু ভাষা নে কি যে থাকে এইবিলাক বুজিয়ে নাপাব অলপ। কমেণ্ট কৰিব প্লিজ, কোন কোন আছে আৰু। কমল মমি গলা নেকি, বেছি মানুহ থাকিলে ভাল হয় মানে কি হয় মানে সেই বনাব বন্ধু বনাব পাৰি মানে, আৰু কথাখিনি পাতি ভাল লাগে, কিন্তু কমেণ্ট কৰি থাকিলে বেছিকৈ। উৰ্দু না উৰ্দু নেহি না হে ও এনে মাজক মজাক কৰে, কিছুমানে চিনাকি মানুহ মানুহহে হয়। উৰ্দু নাহা নাহে ও এনে মাজক মজাক মাজাক কৰে, কিছুমানে চিনাকি মানুহে হয়। তুমি বুলি মাতিছোঁ দেই, তোমাক মোতকৈ বহু বছৰ সৰু হ'বা। মই কৈছোঁৱে, ময়ো কৈছোঁ না অলপ আগতে, মানে মোতকৈ ডাঙৰ মানুহো বহুত আছে, হয়তো তুমি মোতকৈ ডাঙৰ হয় মই গম পাইছোঁ, কিন্তু উপায় নাই আৰু তুমি বুলি মাতিব বাধ্য, কাৰণ সকলোৱেতো মোতকৈ ডাঙৰ নাথাকে, কিছুমান সৰুও থাকে, সেইবাবে সকলোকে তুমি বুলি কৈছোঁ, যিহেতুকে সকলোৱে বন্ধু হয় ফ্ৰেণ্ড হয় সেইবাবে তুমি বুলিয়ে কৈছোঁ। মই অলপ আগতে কৈছোঁ ন, বেয়া নাপাওঁ মই, মই কিয় বেয়া পাম, ময়ো তুমি বুলি মাতিছোঁ, বেয়া নাপাব মানে, আৰু ওচৰত গ'লে নিশ্চয় আপুনি বুলিও মাতিব লাগিব, কাৰণ তেতিয়াতো চিনি পাম ন, এতিয়া মোবাইলতহে দেখি আছোঁ সকলোকে। মোকো বহুতে বা বুলি মাতে মানে, মোতকৈ ইমান সৰু আছে, তাৰমানে কি হ'ব বা বুলি কয় নাজানে যে, গম নাপায় ভালকৈ, সেইবাবে মই তুমি বুলিয়ে মাতিছোঁ সকলোকে আৰু। অন আছে কমল, আৰু কোন কোন আছে, কোনোবা আৰু আছে কমেণ্ট নকৰেও, কোন আছে আৰু, কিছুমান মানুহ থাকে আহি যায় থাকে যে।
মই আৰু সকলোৰে লাইভে লাইভে ঘূৰি থাকোঁ, কিন্তু কেতিয়াবা হয়তো যাব নোৱাৰোঁ, কিছুমান দিগদাৰ থাকে না, দিনটোতো এনি টাইম মই মোবাইলতো লাগি থাকিব নোৱাৰোঁ। ছোৱালী যিহেতুকে আছে আৰু হাজবেণ্ডে মানে গালি দিব না, যিমানকৈ নহ'লেও মোবাইলত ব্যস্ত থাকিলে, ঘৰৰ কাম থাকে, কিবা থাকে, কৰিব লাগিব। 10 বছৰতকৈ বেছি সৰু হ'বা মোত কয়। মোৰ কিমান বয়স হৈছে, মোৰ বয়স 23 ইয়াৰ্ছ, এইবাৰ মানে 24 হ'ব, 24। মই বহুত সৰু হ'ম কিজানি, সেইটো নাজানো আৰু। মোৰ ডিচেম্বৰৰ 24 তাৰিখে এইবাৰ 24 বছৰ হ'ব মানে আৰু। কালি মোৰ লাইফত এজনে আইডি চেঞ্জ কৰি আহি আছে বাৰে বাৰে, আৰু জমনি জমাই থাকে, কোন বা হয় মই এতিয়াও গম নাপালোঁ, হয় নেকি? এইটো কিজানি, এইটো কিন্তু মোৰ মতে এই কোন বুলি যে কৈছোঁ মই, কোন সেইটো কিন্তু মিছাই কোৱা নাই যেন লাগিছে, কিয়নো আছিলে মোৰ এতিয়া মনত পৰিছে। মই ভিডিঅ' চাইছোঁ কিন্তু পাহৰি থাকোঁ না, কিমান মানুহৰ ভিডিঅ' চাম, হিচাপটো নাই ন, দিনটোত যিমান ন'টিফিকেশ্যন আহে অলপ অলপকৈ চাওঁ আৰু, নাচালে বেয়া পায় যে যিমান কি নহ'লেও, আৰু মোৰো ভিডিঅ' নাচাবনে, মই নাচালে সেইবাবে চাওঁ আৰু সকলোৰে। হয়তো আজি